মিউজিকত আহি আছিলে তাই একশৰ গায়ক ছোৱালী আহোঁতে তাৰপৰা লক্ষীবাৰী ষ্টেচনত নামিম বুলি ক'লে তাই তাই লক্ষীবাৰী যাব আৰু লক্ষীবাৰী ষ্টেচনত নমাবলৈ আহিছিলোঁ সেই নমাবলৈতে ইটাই নিছে বহল লগাই দিছে আপুনি কিবা তাইক গাত হাত দিছে তাৰ একো কোৱা নাই আগফালে মানুহ তিনিটা বহিছিলে তিনিটা বহোঁতে এনেকৈ দিয়াৰ লগতে হাত হাতটো লাগি গ'ল সেইটোৱে কৈছে গাত লাগিছে আপুনি না কোৱা নাই একো যুযুবস্তি কোৱা নাই বাবু দাস মঙি চাৰিআলি ছোৱালীজনী ঘৰ ওচৰ ছোৱালী টনা যোৱা কোৱা নাই তাই তাইক হাতটো লাগি গ'ল গাত সেইটোৱে কৈছে তাই সেৱা কৰিছে তাইক মঙি পাইছে তাই লক্ষীবাৰী যাব লাগিছিলে মৰঙি ফালৰ পৰা ছোৱালীজনী উঠি আহিছে বুলি কৈছিলে তেতিয়া মইতো বেগনাখোৱাৰ ফালে গৈ আছিলোঁ মই ঠিক ডাছ এণ্ড কোটত পাইছোঁ সেইটো কাৰণে ছোৱালীজনীয়ে চিঞৰিছে মোক বচাওক বুলি কৈছে তাৰপিছত মই ৰখিলোঁ মানে গোটেইখিনি ৰাইজে মানে দুজন পুলিচ অফিচাৰ যে আছিলে তেখন খেদি আহিলে তাক ফোন কৰিছিলে নাহিলে নৰখালে গাড়ীখন পূৰা স্পীডত গুচি আহিলে ঠিক আলুপতি পাৰ হৈ আলুপতি চাৰিআলি তপনগৰ চাৰিআলিটো পাৰ হৈ সেইখিনিত আমাৰ ৰাইজে ধৰিলে ধৰি পেলাই ছোৱালীজনী কোৱা মতে তেখেতক মানে সেইখিনিত আমাৰ টুকুনিপাকত নমাব লাগিছিলে তেখেতে গাড়ীজনী উঠাই লৈ গুচি আহিলে সেইটো মানে চিঞৰিছে মানে বচাওঁ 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 বুলি কৈছে কিডনেপিং কৰি লৈ যাব বিচাৰিছিলে মিউজিকত আহি আছিলে তাই একশ গায়ক ছোৱালী আহোঁতে তাৰপৰা লক্ষীবাৰী ষ্টেচনত নামিম বুলি ক'লে তাই তাই লক্ষীবাৰী যাব আৰু লক্ষীবাৰী ষ্টেচনত নমাবলৈ আহিছিলোঁ সেই নমাবলৈতে ইটাই নিছে বহল লগাই দিছে আপুনি কিবা তাইক গাত হাত দিছে তাৰ একো কোৱা নাই আগফালে মানুহ তিনিটা বহিছিলে তিনিটা বহোঁতে এনেকৈ দিয়াৰ লগতে হাতটো লাগি গ'ল সেইটোৱে কৈছে গাত লাগিছে আপুনি না কোৱা নাই একো যুযুবস্তি কোৱা নাই কি নাম বাবু দাস মঙি চাৰিআলি ছোৱালীজনী ঘৰ ওচৰ ছোৱালী টনা যোৱা কোৱা নাই তাই তাইক হাতটো লাগি গ'ল গাত সেইটোৱে কৈছে তাই সেৱা কৰিছে তাইক মঙি পাইছে তাই লক্ষীবাৰী যাব লাগিছিলে মৰঙি ফালৰ পৰা ছোৱালীজনী উঠি আহিছে বুলি কৈছিলে তেতিয়া মইতো বেগনাখোৱাৰ ফালে গৈ আছিলোঁ মই ঠিক ডাছ এণ্ড কোটত পাইছোঁ সেইটো কাৰণে ছোৱালীজনীয়ে চিঞৰিছে মোক বচাওক বুলি কৈছে তাৰপিছত মই ৰখিলোঁ মানে গোটেইখিনি ৰাইজে মানে দুজন পুলিচ অফিচাৰ যে আছিলে তেখন খেদি আহিলে তাক ফোন কৰিছিলে নাহিলে নৰখালে গাড়ীখন পূৰা স্পীডত গুচি আহিলে ঠিক আলুপতি পাৰ হৈ আলুপতি চাৰিআলি তপনগৰ চাৰিআলিটো পাৰ হৈ সেইখিনিত আমাৰ ৰাইজে ধৰিলে ধৰি পেলাই ছোৱালীজনী কোৱা মতে তেখেতক মানে সেইখিনিত আমাৰ টুকুনিপাকত নমাব লাগিছিলে তেখেতে গাড়ীজনী উঠাই লৈ গুচি আহিলে সেইটো মানে চিঞৰিছে মানে বচাওঁ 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 বুলি কৈছে কিডনেপিং কৰি লৈ যাব বিচাৰিছিলে